আপুনি যি কৰিছে এতিয়া বৰ্তমান গাহৰি পইচাৰে ঘৰ দুৱাৰ বা আপুনি চলি আছে আপুনি তাকে ক'লো কিমান দিন হ'ল এইবিলাক প্ৰথম পোৱালি দিছে এবছৰ ফিট ৰুম বুলি কয় ইয়াতে মানে পোৱালি ৰখা যায় আৰু নেটৰ লাইট দি থোৱা আছে আমাৰ ঠাণ্ডাৰ দিনত কিমান দিন হ'ল এইবিলাক প্ৰথম পোৱালি দিছে এবছৰ হ'ল বৰ্তমান পোৱালি কিমানটা আছে পোৱালি বৰ্তমান বিক্ৰী কৰিলোঁ এতিয়া আছে আৰু 9-10টামান আছে তাৰপিছত এতিয়া বৰ্তমান জাত কি আছে জাত এইটো চেডল বেগ বুলি কয় এখন ফাৰ্মৰ পৰা আনিছোঁ এইটো উন্নত জাতৰে প্ৰথম পোৱালি দিছে এইটো ইমান ডাঙৰ কুইণ্টেলৰ ওপৰত হ'ব আৰু বৰটো এইটো HameShaire এইটো বৰটো HameShaire এই সকল চাওক বৰটো HameShaire ইয়াৰ কিমান বছৰ হৈছে প্ৰায় এবছৰ হ'ল জানুৱাৰীৰ 12 তাৰিখে এবছৰ হ'ল আৰু সেইফালে HameShaire লোকেলৰ সেইটো নেপাল ফাৰ্মখন কৰা আপোনাৰ কিমান দিন হ'ল আৰু কিমান খৰচ হৈছিল ফাৰ্মখন এবছৰ হ'লে এইবিলাক পোৱালি মই কিনি আনিছিলোঁ আপুনি 1 বছৰ হৈছে প্ৰথম জাত হয় আপুনি কম খৰচতে কৰিছে আপোনাৰ টোটেল ফাৰ্মখন কৰোঁতে কিমানমান খৰচ হৈছে মানে ৰুম কেইটা আছে আৰু কিমান খৰচ হৈছে এটা ৰুম আছে 6টা ৰুম আছে 6টা ৰুম ৰুমত এইবিলাক দৰ্জা হয় মোটামুটি 90,000 মান গৈছে 90,000 মান টকা গৈছে টোটেল 6টা ৰুমত আৰু তাৰমানে তলত ডাঙৰকৈ ব্ৰীম মাছোঁ হয় 90 কম নহয় টোটেল মোটামুটি বেছি আৰু 1 লাখ মান গৈছে মানে ধৰ এনেকৈ হিচাপটো লিখি থোৱাই আছে হয় হিচাপটো কৰা নাই মানে এনেকৈ ধৰ এখন ফাৰ্ম কৰি মানে এজন ধৰ যুৱক মানে এটা ফেমিলি মানে চলিব পাৰিব আৰু পাৰি মই এতিয়া যিখিনি খৰচ হৈছে মই এবাৰ পোৱালি খৰচ উঠি গৈছোঁ হয় মানে আপোনাৰ ধৰ ঘৰ বনোৱা বা আপোনাৰ হেৰিৰ খৰচটো আপোনাৰ এইবাৰ উঠি গৈছে মানে নেক্সট আপোনাৰ যেতিয়া পোৱালি দিব আকৌ তেতিয়া আপোনাৰ সম্পূৰ্ণ লাভত আহিব আৰু ডাঙৰকেইটাতো লাভতে আছে হয় লাভতে আছে পোৱালিতে পাইছোঁ যিখিনি খৰচ তাতকৈ বেছিহে পাইছোঁ এই পোৱালিবোৰ এটা আছে বুলি কয় ইয়াতে বহুত ঠাণ্ডা যে এইটো কি ৰুম বুলি কয় মানে পোৱালি ৰখা যায় আৰু নেটৰ লাইট দি থোৱা আছে আমাৰ ঠাণ্ডাৰ দিনৰ কাৰণেতো লাইট দিয়া আছে আৰু সেইসকলে এনেকুৱাকৈ মানে আপোনালোকৰ পোৱালিবোৰ ৰাখিব পাৰে এই যেনেকৈ দাদাই ৰাখিছে এই মানে পকাৰে ৰুমৰ কাষতে সৰুকৈ বনাইছে য'ত নেকি পোৱালিকেইটা সংৰক্ষণ হৈ থাকে মাইকী ঘুমালেও মানে প্ৰব্লেম নহয় আৰু তেওঁলোক মানে সিহঁতে মানে নিজে মানে শুই থাকিব পাৰে মানে ধুনীয়া মতে আৰু পোৱালিক দানা যেতিয়া প্ৰথম দানা খোৱা ষ্টাৰ্ট কৰা যায় যদি বাহিৰত দিওঁ মাইকাটো দানাখিনি খাব যদি তাতে দিওঁ মাইকাটো খাব নোৱাৰে সিহঁতে তেতিয়া দানা খাব পাৰে এনেকৈ সেইফালে গোটেইকেইটা ৰুমতে ৰাখিছে প্ৰত্যেকটো ৰুমতে আছে বৰ্তমান আপুনি ধৰ পোৱালি কি দানা কিমান দিনত দিয়ে আৰু কি দানা দিয়ে চাপৰ তাৰপিছত চাউল সিজাই দিওঁ আচ্ছা ঠিক আছে গাহৰি দানাটো আৰু কম পৰিমাণে দিওঁ অকল তাৰমানে গাহৰি যিটো দানা কিনা দানা পায় সেইটো খোৱা নাই সেইটো খোৱালে ৰিজাল্ট ভাল পইচাটো বহুত যায় মানে এনেকৈ কম খৰচতো ধৰ চাপৰ ভাত ধৰ এনেকৈ মিক্স কৰি কিনে খুৱাই ধৰ গাহৰি ৰাখিব পাৰি আৰু এটা সুন্দৰ ধৰ গ্ৰোথ হয় ঠিক আছে আৰু মানে এনেকুৱাকৈ মানে এজন মানে নিবনুৱা এটা চলিব পাৰেনে পাৰে মইতো কোম্পানীত কাম কৰিছিলোঁ কোম্পানীত কাম বাদ দিলোঁ দি পেলাই এইটো ব্যৱসায় লাগিছোঁ আপুনি আগতে কোম্পানীত কাম কৰিছিলে আগতে ঠিক আছে ফাৰ্মখন চাই ভাল লাগিল ফ্ৰেণ্ডসকল এনেকুৱাকৈ কৰিব পাৰে যদি কৰিব খোজে যিহেতু এতিয়া কৰ্ম নকৰিলে খোৱা যুগ নাই আৰু যিহেতু হাতে কামে লাগিব এনেকৈ গাহৰি পালন কৰি বিভিন্নজন এতিয়া দাদা আছিল দাদাৰ আগতে কোম্পানী আছিল এই দাদাজনক দেখাই দিয়ে অলপ দাদা কোম্পানী আগতে আছিল এওঁ বৰ্তমান এতিয়া আপুনি যি কৰিছে এতিয়া বৰ্তমান গাহৰি পইচাৰে ঘৰ দুৱাৰ বা আপুনি চলি আছে আপুনি তাকে ক'লো এতিয়া মই 6 মাহৰ মূৰত পোৱালি দিব মই 6 মাহত 1 লাখ টকাৰ ওপৰত পালোঁ পোৱালি আপুনি এনেই এতিয়া আপোনাৰ ফাৰ্মৰ পৰা কিমান বছৰ হ'ল
এবছৰ প্ৰথম লাগিছে এবছৰ এই পোৱালিৰ পৰা এতিয়া বৰ্তমান কিমান পাইছে এটা আৰু আছে পোৱালি 1 লাখৰ ওপৰত পাম লাখৰ ওপৰত পাব তেখেতসকল জানিব পাৰিলে এনেকুৱাকৈ বহুত লোক বৰ্তমান চলি আছে আৰু বৰ্তমান উঠি অহা নৱপ্ৰজন্মই এনেকুৱা কৰিব পাৰেনে হয় মই যিবিলাকে কামটো ইমান ধৰি নাথাকোঁ কিবা এটা কৰ তাতে নিজক চলিব পৰা হয় তেখেতসকল ইমানে আছিল ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিবা বন্ধুকৰ মাজত আৰু নতুন কৰা ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আকৌ এটা নতুন ভিডিঅ'ত লাইক কৰিম